যুবকৰ মৃত্যু কেন্দ্ৰ কৰি এই ধৰণে আইন হাতত তুলি লৈছিল একাংশ উত্তেজিত লোকে। বটদ্ৰৱা কাণ্ডৰ মাজতে সুযোগ বুজি থানাৰ পৰা পলাল আন এজন আসামী। নিউজ এইটিনৰ কেমেৰাত বন্দী হৈছিল সেই দৃশ্য। নাৰীজনিত গোচৰত থানাত আছিল যুৱকজন আৰু সকলোফালে যেতিয়া হৈ হাল্লা লাগি আছিল সেই হৈ হাল্লা দেখি প্ৰাণ লৈ পলায়ন কৰিছিলে কয়দী। আমি এই মুহূৰ্ততে কিছু দৃশ্য আপোনালোকক দেখুৱাম। ইতিমধ্যে ক'লোৱে যে 80গৰাকীক নিলম্বন কৰা হৈছে, বটদ্ৰৱা ভাৰপ্ৰাপ্ত বিষয়াক নিলম্বন কৰা হৈছে, কিন্তু তাৰ মাজতে কিছু দৃশ্য কিছু খবৰ আমাৰ হাতত আহি পৰিছে। আমি নীলোৎপলৰ সৈতে পুনৰবাৰ সংযুক্ত হ'ম, কিন্তু তাৰ পূৰ্বে এটা দৃশ্য আমি দেখুৱাইছো, চাওক। বটদ্ৰৱা কাণ্ডৰ মাজতে সুযোগ বুজি বেগৰ টোপোলা লৈ কি ধৰণে পলায়ন কৰিছিলে এজনে, পুনৰ দেখুৱাইছো, এজনে পলায়ন কৰিছে, চাওক। থানাত আছিল যুৱকজন, থানাৰ পৰা এজনে পলায়ন কৰিছে, সৌফালে চাৰিওফালে ইয়াত দেখা গৈছে এই ধৰণে মানুহ, আৰু কেৱল মানুহ, হাতত লাঠি বাঁহ কোনোবাই লৈ আহিছে, কোনোবাই লাঠি লৈ আহিছে, তাৰ মাজতে এজনে কেনেকৈ পলায়ন কৰিছে চাওক। সকলোফালে হৈ হাল্লা হৈ থকাৰ সময়তে এজনে এই ধৰণে পলায়ন কৰিছে, হাতত ৰছী আছিল, খুলিছে, হাতত ৰছী খুলি তাৰপিছত বেগটো লৈছে, বেগটো লৈ তাৰ পৰা ওলাই লৰ মাৰিছে, পলায়ন কৰিছে, চাৰিওফালে হাল্লা, অগ্নিসংযোগ কৰিবলৈ ওলাই আহিছে, আৰক্ষী তাত উপস্থিত আছে, আৰক্ষী কোনোমতে সেই পৰিস্থিতি পৰ্যবেক্ষণ কৰি আছে বা তাত চাই আছে, কিন্তু তাৰ মাজতে এইজনে পলায়ন কৰিলে। কেনেকৈ পলালে, পিঠিত বেগ আছে, বেগ লৈ পেলাই খুব সুন্দৰকৈ তাৰ পৰা এই গোটেইখিনি হৈ থকাৰ মাজতে এজনে বেগ লৈ পলাই দিলে। চাওক, পুনৰবাৰ দেখুৱাইছোঁ, এগৰাকী আৰক্ষীৰ লোক তাত উপস্থিত আছে, হয়তো তেওঁলোকে এইখিনি সময়ত হয়তো কিংকৰ্তব্য বিমূঢ় হৈ পৰিছিল। আৰু পুনৰ দেখুৱাইছোঁ, এজনে পলায়ন কৰিছে, নীলোৎপল আপোনাৰ ওচৰলৈ আহিছে বিষয়টো লৈ, এজনে সুযোগ বুজি পলায়ন কৰিছিল সেই দৃশ্য আমাৰ কেমেৰাত বন্দী হৈছে ইতিমধ্যে। অৰ্থাৎ এই গোটেই পৰিকল্পনাটো কথা এটা আছিল, আক্ৰমণৰ লক্ষ্য কিবা এটা বেলেগ গইনালৈ লক্ষ্য কৰিছিল, আক্ৰমণ কৰি থৈছিল থানাখনত, কিন্তু আচলতে মূল উদ্দেশ্য কিবা বেলেগ আছিল নেকি, নে সুযোগ বুজিয়ে আসামীয়ে পলায়ন কৰিছিল, কি হৈছিল আচলতে, এতিয়া নিশ্চয়কৈ আপোনালোকে ওচৰ চুবুৰীয়া বা কাৰোবাৰ সৈতে লাহে লাহে কথাবোৰ খোল খাব, লাহে লাহে কথাবোৰ ওলাব, পাতিছিল নে কথা কাৰোবাৰ সৈতে সম্পৰ্কে? নিশ্চয় গীতাশ্ৰী, আমি যিটো দৃশ্যাংশ দেখুৱাইছো যে আমি এই ঠাইতে, এই আমি যদি দেখুৱাব পাৰোঁ পুনৰ কেমেৰাখন অভিলেখ দেখুৱাবলৈ অনুৰোধ কৰিম, এই কোঠাটোত এগৰাকী আসামীক ৰখা হৈছিলে, এই কথাটো নহয়, তাৰ কাষৰ কোঠাটোত এগৰাকী আসামী ৰখা হৈছিলে, আৰু যেতিয়া থানাত আক্ৰমণ চলি আছিলে তেতিয়া উপায়ন্তৰ হৈ পেলাই যেতিয়া ইয়াত অগ্নিসংযোগ কৰিছিলে সেইগৰাকী আসামীক তাৰ পৰা আঁতৰাই নিবলৈ তেওঁৰ হেণ্ডকাপ খুলি দিছিলে, আৰু তাৰপিছতে তেওঁ নিজৰ বেগ লৈ সেই ইয়াৰ এই স্থানৰ পৰা পলায়ন কৰিছিলে। আমি গীতাশ্ৰী পুনৰ ক'ম যে নাৰীজনিত গোচৰত সেইগৰাকী আসামীক ইয়াত ৰখা হৈছিলে, আৰু সেইগৰাকী আসামীয়ে কিন্তু যি থানাত যি হোৱা আক্ৰমণৰ কিন্তু পূৰ্ণ সুযোগ গ্ৰহণ কৰিলে। আৰু আমি দেখুৱাইছোঁ গীতাশ্ৰী, পুনৰ এটা কথা ক'ম যে এইসমূহ চাওক, এফ আই আৰ কপি যি এক বৰ্তমান সন্দেহ ব্যক্ত কৰা হৈছে যে কোনো কুখ্যাত অপৰাধীয়ে নিজৰ তথ্য প্ৰমাণ নষ্ট কৰিবলৈ ইয়াত আক্ৰমণ কৰিছিল নেকি বা ইয়াত এনেদৰে অগ্নিসংযোগ কৰিছিল নেকি, কিন্তু এটা কথা ক'ব লাগিব যে কালি যি আক্ৰমণৰ ঘটনা সংঘটিত হৈছিলে ইতিমধ্যে আমি উল্লেখ কৰিছোঁ, তাত দুটাকৈ কুখ্যাত ডকাইত আলালুদ্দিন আৰু এগৰাকী ডকাইতৰ কথা আমি কৈছোঁ, দুটাকৈ কুখ্যাত ডকাইত আনোৱাৰ হুছেইন আৰু আলালুদ্দিন, আৰু লগতে এটা ড্ৰাগছ মাফিয়া বাহাৰুল ইছলাম, সেই কেইটাৰ মূল ইয়াত ব্লুপ্ৰিণ্ট ৰচনা কৰা বুলি বৰ্তমান আৰক্ষীয়ে গম পাইছে। আৰু আলালুদ্দিন আৰু যি আনোৱাৰ হুছেইন, আনোৱাৰ হুছেইনৰ যোৱাৰ আড্ডাত সকলো ব্লুপ্ৰিণ্ট হৈছিলে, পেট্ৰল তাত মজুত কৰা হৈছিলে, ইয়াত থানা আক্ৰমণ কৰিবলৈ পেট্ৰলৰ বটল তাত মজুত কৰা হৈছিলে, তাৰ পৰা একেলগে ইয়ালৈ আহিছিলে আৰু তাৰপিছত সুপৰিকল্পিতভাৱে থানা আক্ৰমণ কৰি ইয়াত অগ্নিসংযোগ কৰা হৈছিলে। আমি দেখুৱাইছোঁ বৰ্তমান বটদ্ৰৱা আৰক্ষী থানাখন, আৰক্ষী থানাত এতিয়া বৰ্তমান পুৱাৰ ভাগত আৰক্ষীয়ে অন্য লোকৰ প্ৰৱেশ নিষিদ্ধ কৰিছে, আনকি সংবাদ মাধ্যমকে প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই, কিন্তু এই যি সাৱধানতা যি অৱলম্বন কৰিছে, যোৱাকালি যিটো ঘটনা সংঘটিত হৈছিলে এগৰাকী যুৱকক ইয়ালৈ অনাৰ পিছত তেওঁ আৰক্ষীৰ যিবাৰ মৃত্যু হোৱাৰ পিছত আৰক্ষীয়ে কিয় সাৱধানতা অৱলম্বন কৰা নাছিলে? যিগৰাকী আৰক্ষী ভাৰপ্ৰাপ্ত বিষয়া কুমুদ কুমাৰ গগৈ, তেওঁ ইয়াত আসামী এৰি তেওঁ ইয়াৰ পৰা তেওঁ নগাঁৱত বৈঠকলৈ গৈছিলে, মিটিঙলৈ গৈছিলে, আৰু তাৰপিছত তেওঁ ইয়ালৈ যেতিয়া আহিছিলে, অহাৰ পিছত তেওঁ দেখিছিল যে থানাত তেতিয়া সেই মুহূৰ্তলৈকে থানাত অগ্নিসংযোগ কৰা হ'ল, তেওঁ অৱস্থা তেতিয়ালৈকে সৃষ্টি হৈ গৈছিলে। আমি পুনৰ আপোনাৰ ওচৰলৈ আহিম পৰৱৰ্তী সময়ছোৱাত, এই মুহূৰ্তত কিছু সময়ৰ বাবে আমি বিদায় ল'ব লাগিব, কিন্তু এই ঘটনা সঁচাকৈ সকলোকে জোকাৰি গৈছে, ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে নগাঁৱৰ এই ঘটনাই। আৰু বটদ্ৰৱাৰ ভয়ংকৰ কাণ্ড